দৰগৰ দলগাঁও থানাৰ অন্তৰ্গত ধনশিৰি ঘাটত নিশা এনকাউণ্টাৰ আৰক্ষীৰ গুলীত নিহত এজন দুৰ্ধৰ্ষ ডকাইত খাৰুপেটি আৰক্ষীয়ে বুধবাৰে গ্ৰেপ্তাৰ কৰিছিল দুৰ্ধৰ্ষ ডকাইত আশা বাবুক নিশা 2 বজাত দলগাঁও থানাৰ অন্তৰ্গত ধনশিৰিৰ কাষত আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ লওঁতে খাৰুপেটীয়া আৰক্ষীৰ গুলীত নিহত হয় আশা বাবুক জনাইছো পুনৰ এবাৰ খবৰ এয়া দৰঙৰ দলগাঁও থানাৰ অন্তৰ্গত ধনশিৰি ঘাটত নিশা এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে আৰক্ষীৰ গুলীত নিহত হৈছে এজন দুৰ্ধৰ্ষ ডকাইত খাৰুপেটীয়া আৰক্ষীয়ে বুধবাৰে গ্ৰেপ্তাৰ কৰিছিল দুৰ্ধৰ্ষ ডকাইত আশা বাবুক নিশা 2 বজাত দলগাঁও থানাৰ অন্তৰ্গত ধনশিৰিৰ কাষৰ আৰক্ষীক আক্ৰমণ কৰিবলৈ লওঁতে আৰু তাৰ পাছতে পলাবলৈ লৈছিল আৰু খাৰুপেটীয়া আৰক্ষীৰ গুলীত নিহত হৈছে এই আশা বাবু দুৰ্ধৰ্ষ ডকাইতটো কাইলৈ অসমত উপস্থিত হ'ব আই অসমীৰ সুযোগ্য সন্তান লাভলীনা বৰগোহাঁই অলিম্পিকত পদক লাভ কৰি প্ৰথমবাৰৰ বাবে অসমত উপস্থিত হ'ব লাভলীনা পুৱা 9:30 বজাত বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে ৰাজকীয় আদৰণি জনোৱা হ'ব লাভলীনাক ইতিমধ্যে লাভলীনাক আদৰিবলৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে চৰকাৰে ৰাজপথত লগোৱা হৈছে লাভলীনাৰ বৃহৎ বৃহৎ হৰ্ডিঙৰ লগতে তোৰণ বৰঝাৰ বিমানবন্দৰৰ পৰা হোটেল তাজ ভিভান্তা হোটেলত জিৰণি ল'ব লাভলীনাই ইয়াৰ পিছতে বিয়লি 3 বজাত কলাক্ষেত্ৰত অনুষ্ঠিত সম্বৰ্ধনা অনুষ্ঠানত অংশ ল'ব লাভলীনা বৰগোহাঁই কলাক্ষেত্ৰৰ আটক ধুনীয়াকৈ সজোৱা হৈছে মঞ্চৰ লগতে পেণ্ডেলো নিশা হোটেল তাজ ভিভান্তাতে থাকি পৰহিলৈ পুনৰ দিল্লীলৈ ৰাওনা হ'ব লাভলীনা বৰগোহাঁই 15 আগষ্টত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশ ল'ব অসম কন্যা লাভলীনা বৰগোহাঁই এইখিনিতে উল্লেখ কৰি থ'ব পাৰি পূৰ্বে লাভলীনাৰ সৈতে ৰাজনীতিকৰ ফটো সম্বলিত হৰ্ডিং ৰাজপথত দিয়াৰ বাবে সমালোচনাৰ সন্মুখীন হৈছিল চৰকাৰ ইয়াৰ পিছতে ৰাজনীতিকৰ ফটো আঁতৰাই কেৱল লাভলীনাৰ ফটো সম্বলিত হৰ্ডিং লগালে ৰাজপথত চৰকাৰে নষ্ট হোৱা সাৰ যোগান ধৰিছে ৰঙিয়াৰ দৰিদ্ৰ কৃষকক ৰঙিয়া মহকুমা কল্যাণ বিষয়ৰ কাৰ্যালয়ৰ গুদামত 3 বছৰ ধৰি লুকুৱাই ৰখা হৈছিল এই সাৰ খেতি বুধবাৰে কৃষকৰ মাজত সাৰ বিতৰণ কৰাক লৈ উত্তেজনাৰ সৃষ্টি হয় ৰাইজে গেলি পচি যোৱা সাৰৰ বস্তাসমূহ দেখি উত্তেজিত হৈ পৰে ঘটনা সন্দৰ্ভত কাৰ্যালয়টোৰ বিষয়া কৰ্মচাৰীক জবাবদিহি কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে উত্তেজিত কৃষকসকলে মহকুমা কল্যাণ বিষয়াক জগৰীয়া কৰি ঘটনাৰ তদন্তৰ দাবী জনায় 3 বছৰে ৰঙিয়া মহকুমা কল্যাণ বিষয়াৰ কাৰ্যালয়ত বস্তাই বস্তাই দম কৰি ৰখা হৈছিল ৰাসায়নিক সাৰবোৰ খেতিয়কসকলে 3 বছৰে আবেদন নিবেদন কৰাৰ পিছতো লাভ নকৰিলে সাৰ অৱশেষত 3 বছৰৰ পিছত ৰঙিয়া মহকুমাৰ কল্যাণ বিষয়াৰ কাৰ্যালয়ত দৰিদ্ৰ খেতিয়কসকলক যোগান ধৰিছে নষ্ট হোৱা সাৰসমূহ খেতিৰ বাবে অনুপযোগী সাৰ লাভ কৰাৰ পিছতে চৰকাৰৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰিছে খেতিয়কসকল এইখিনিতে উল্লেখ কৰিব পাৰি ৰঙিয়াৰ প্ৰায় 8 শতাধিক কৃষকৰ বাবে এই সাৰখিনি আবণ্টন দিয়া হৈছে 3-4 বছৰৰ সাৰ আৰু খুব টাইট হৈ গৈছে আমি কোবাই পেলাই চিটাব লাগিব তাত কি কাম দেয় সেইটো আমি অৱশ্যে আমি নাজানো কিন্তু সাৰটো মোৰ হিচাপত কিছু তাৰ ডেম হৈছে আৰু লগতে মোৰ এটা খুব দুখ যে আমি খেতিয়ক ৰাইজেতো আমি চৰকাৰৰ ফালৰ পৰা একো নাপাওঁ যিহেতু অলপ সাধাৰণ সাৰ দিয়ে সেইকাৰণে আমি টাইমতে নাপাওঁ বীজ অলপমান দিয়ে লাষ্ট পৰ্যায়ত দিয়ে সিও বেয়া বীজ খেতি এইবাৰ মই বড়ো প্ৰায় 10 বিঘামান কৰিছিলোঁ কাটিব নোৱাৰিলোঁ একো নাপালোঁ চৰকাৰীভাৱে এপ্লাই কৰিছিলোঁ যদিও কিবা অলপ দিম বুলি কৈছিল কিন্তু আজিলৈকে একো নাপালোঁ এই সাৰটো আমি দেখাত ভাল নহয় আৰু খেতি কৰা মানুহৰ নাম অনা নকৰাগিলে নাম আছে সাৰটো খুব মহা হৈ আছে ভাঙিব নোৱাৰি টাইট হৈছে এইটো 19ৰ লাষ্টত আহিছে নতুন সাৰ আহোঁতে এনেকুৱা মুখামুখা আছে কিছুমান নতুন যেতিয়া দিছে তেতিয়া আমি কৈছোঁ যে এই নাই এইবিলাকৰ ভিত্তিত আমাৰ যে দেৰি হ'ল অলপমান দেৰি হ'ল ক'ভিড প্লাছ ইলেকশ্যনৰ কাৰণে আমাৰ যে দেৰি হ'ল মোৰে কণ্টেক্ট কণ্টেক্টৰ কাৰণে দেৰি হৈছে ক'ভিডৰ কাৰণে দেৰি হৈছে আপোনালোকেতো জানেই নিশ্চয় আমাৰ এপ্ৰিলৰ পৰা বন্ধ আছে